আৰু ইতিমধ্যে আমি দেখুৱালোঁ আৰক্ষী সঞ্চালক প্ৰধান গৰাকীৰ সংবাদ মেলৰ পোনপটীয়া সম্প্ৰচাৰ আৰু কেনেধৰণে এই গোটেই অধ্যায়বিলাক জোৰ খাইছিল, ক'ৰ পৰা কেনেকৈ লিংক হৈছিল, এই গোটেইখিনি তথ্য ইতিমধ্যে তেওঁ সদৰি কৰিলে। আৰু তাৰ মূল কালপ্ৰীত কুমুদ ৰাজখোৱা সন্দৰ্ভত ইতিমধ্যে কৈছে যে কুমুদ ৰাজখোৱাই যিহেতু মূল কালপ্ৰীত, গতিকে তেওঁ নিজে আত্মসমৰ্পণ কৰক। প্ৰশ্নকাকত ফাদিল প্ৰসংগত এতিয়ালৈকে তিনিজন অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে। প্ৰশ্নকাকত ফাদিলত শিক্ষক কৰ্মচাৰীয়ে নহয়, আনকি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰীও জড়িত হৈ আছে। CIDৰ জালত পৰিছে গোগামুখৰ পৰা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী জান শইকীয়া। প্ৰশ্নকাকত ফাদিলত লখিমপুৰৰ আন এজন অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে, দফলা কটা জনজাতি হাইস্কুলৰ শিক্ষক প্ৰসন্ন দাসক গ্ৰেপ্তাৰ কৰিছে। আৰু ইতিমধ্যে কোৱা হৈছে যে এই প্ৰসন্ন দাস আৰু প্ৰমোদ দত্ত কুমুদ ৰাজখোৱাৰ খুবেই ঘনিষ্ঠ, আৰু কুমুদ ৰাজখোৱাৰ খুব ঘনিষ্ঠ আছিল। আৰু প্ৰসন্ন দাসক সোধা পোছা যেতিয়া কৰিবলৈ হৈছিল, তেতিয়া কুমুদ ৰাজখোৱাৰ পত্নীয়ে প্ৰসন্ন দাসৰ নাম লৈছিল, আৰু সেই প্ৰসন্ন দাসক সোধা পোছা কৰোঁতে বাকী তথ্যখিনি পোহৰলৈ আহিছিল। তেওঁ জনাইছিল, আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে ইতিমধ্যে প্ৰসন্ন দাস সন্দৰ্ভত জনাইছিল যে প্ৰসন্ন দাসে তেওঁলোকক সেই খবৰখিনিহে দিছিল, আৰু যি খবৰৰ ভিত্তিত ইতিমধ্যে আমি জনাইছোৱেই যে এজনক গ্ৰেপ্তাৰ কৰাৰ সমান্তৰালভাৱে এজনক এতিয়াও বিচাৰি থকা হৈছে। মূল অভিযুক্ত কুমুদ ৰাজখোৱা যি পলাতক অৱস্থাত আছে, তাৰোপৰি তাৎপৰ্যপূৰ্ণভাৱে ইতিমধ্যে আন এগৰাকী পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী জান শইকীয়া জালত পৰিছে। গতিকে এই সমগ্ৰ ঘটনাটো বা এই সমগ্ৰ কাণ্ডটোৰ সৈতে জান শইকীয়াও জড়িত হৈ আছে। আৰু বাতৰিত সময় হৈছে পুনৰ চমু বাণিজ্যিক বিৰতি।